কৃষ্ণ গোবিন্দ গোবিন্দ হে কেলিগোপাল। আপোনালোকে সেই মোৰ পিছফালৰ পৰিৱেশটো দেখি কিবা এটা বুজিব পাৰিছেনে বাৰু? এইটো মানুহে ক'ত আছো চাওকচোন, কিমান সুন্দৰ পৰিৱেশ দেখিছেনে? তাৰমানে সেই এইটো মানুহ আহি আছো আমাৰ মালতী সেই মাকৰ ঘৰলৈ, বুজি পাইছেনে? সেই মাকৰ ঘৰলৈ তাৰমানে সেই বৈঠালাংচলৈ আহি আছো আৰু তাইক এই থৈ এইটো মানুহ অকলে আহিছোঁ, বুজি পাইছেনে? তাৰমানে কি বিষয়টো, বৈঠালাংচু যেতিয়া আহোঁ আমাৰ মালতী মাকৰ ঘৰলৈ আহিলে তাৰমানে কি ৰজা গাঁও এই যিখন চাহপাতৰ বাগান ইমানেই সুন্দৰ, মানে সঁচাকৈ এই ঠাইখিনি পোৱাৰ লগে লগে একপি ফটো মানে কি নুঠাকৈ কোনেও পাৰ হৈ যাবই নোৱাৰে, বিশেষকৈ আমাৰ সেইফালৰ পৰা অহা মানুহখিনিহঁতে। তাৰমানে ইয়াৰ লোকেল মানুহখিনিয়ে সদায় যিহেতু এই পৰিৱেশটো পায়ে থাকে, গতিকে মানে তেখেতলোকৰ ইমান এটা চখ নাথাকিলেও আমাৰ সেইফালৰ পৰা অহা মানুহখিনিহঁতৰ বহুত চখ থাকে মানে এই ঠাইখিনিত ৰখি সুন্দৰকৈ মানে একপি ফটো তুলি যাবৰ কাৰণে। আৰু ময়ো ৰখিছোঁ এই ঠাইখিনিত, চাওকচোন কিমান সুন্দৰ। তাৰমানে বিষয়টো এনেকুৱা এটা বিশেষ কাৰণত মানে মই মালতী মাকৰ ঘৰলৈ আহিবলগীয়া হ'ল, ইমাৰ্জেঞ্চি, গতিকে আহিছোঁ। আহি এইখিনি ঠাই পাইছোঁহি, অকলে আহিছোঁ। আৰু কি মালতীৰ মনটো একেবাৰে বেয়া আজি, যিহেতু তাইক এৰি থৈ তাই মাকৰ ঘৰলৈ মই আহি আছোঁ, যিহেতু তাই আহিবলৈ বহুত হেঁপাহ কৰি আছিলে। আৰু যিহেতু আমাৰ ল'ৰাটো স্কুল বহি আছে আৰু সিহঁতৰ শ্ৰেণী পৰীক্ষা চলি আছে, গতিকে মানে আনিব পৰা নগ'লে মই অকলে আহি আছোঁ। চাওকচোন পৰিৱেশটো কেনেকুৱা পাইছে আপোনালোকে কমেণ্ট বক্সত জনাব, ভাল লাগিব। লগতে আপোনালোকৰ খবৰ খাতি কেনেকুৱা সেইটো জনাব। আৰু এই চিৰসেউজ পৰিৱেশটো ভাটিবেলা সময়খিনিত চাওকচোন কিমান সুন্দৰ লাগে, নহয়নে? পৰিৱেশটোৰ লগতে মানুহটো লুকিংটো কেনেকুৱা লাগিছে সেইডালো জনাব, ভাল লাগিব। আৰু ভাল লাগিছে, বেক কেমেৰা কৰি অকণমান দেখাই আছোঁ ৰ'ব আপোনালোকৰ পৰিৱেশটো। আৰু লগতে আপোনালোকে এই ৰাস্তাটোৰ ফালে বৈঠালাংচু আৰু ইফালে মানে নগাঁও এই ৰাস্তাটোৰ ফালে আপোনালোকে কোনে কোনে অহা যোৱা কৰিছে কমেণ্ট বক্সত জনাব, ভাল লাগিব। এই ৰাস্তাটো চাওকচোন কিমান সুন্দৰ লাগিছে পৰিৱেশটো। তাৰমানে কি বাৰিষাৰ সময়ত এই গোটেই চাহপাতৰ বাগানৰ গোটেই পৰিৱেশটো যিহেতু চিৰসেউজীয়া হৈ পৰে, এই সময়ছোৱাত এই যিখিনি মানে ঠাইখিনি থাকিয়ে খুবেই ভাল লাগে। চাওকচোন দেখিছেনে কিমান সুন্দৰ লাগিছে। আপোনালোকে পৰিৱেশটো কেনেকুৱা পাইছে কমেণ্ট বক্সত জনাবলৈ একেবাৰে নাপাহৰিব।